Hello guys, মই বৰ্তমান গা পা ধুই ব্ৰেকফাষ্ট কৰি ৰেডি মোৰ বেষ্ট ফ্ৰেণ্ডজনী ঘৰৰ যাবলৈ হদাই তাইতে জাম জাম বুলি কৈ থাকোঁ কিন্তু এদিনো যোৱাই হোৱা নাই মোৰ আৰু যদি আজিও নাযাওঁ নহয় তাই চিয়'ৰ মোক বেয়া পাব মই বাৰু অকলে নাযাওঁ মোৰ লগত মোৰ ভণ্টিও যাব ঐ হাই কৈ দে চ' আমি যাওঁ দেৰিও হৈছে বাৰু অলপমান এতিয়াও যদি নাযাওঁ নহয় তাই ভাবিব আজিও নাহে ঐ বল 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 যাওঁ বল এয়া আমি ওলাই আহিলো ঘৰৰ পৰা গৰমে লাগিছে দেখোন ওলাই আহি পেলাই চুৱেটাৰটো মই এনেই পিন্ধিলো কামত আহি যাব গধূলি যদি দেৰি হয় আৰু অহা টাইমত জাম হৈছে স্কুল ছুটি দিছে চাগে এতিয়া এইখনে হ'ল মই পঢ়া স্কুল ষ্টুডেণ্টছবোৰ দেখিলে ভালেই লাগি যায় আগৰ নিজে পঢ়া দিনবোৰ মনত পৰি যায় এতিয়া যাওঁ আৰু বজাৰ এটামান কাম আছে কৰি লওঁ তাৰপিছত একেবাৰে টাইটাত গৈ পেলাই দেখাই আছোঁ আপোনালোকক চাই থাকক আহিটো পালোঁ তাই কোৱা ৰাস্তালৈকে আজি মানে স্পেচিয়েল কিয় তাই ঘৰ শ্বিফটিং কৰিছে আৰু মই বহুত দিনৰ অহাই নাই তাই তাত মাতোঁতে মাতোঁতে এতিয়া মই চিনি পোৱা নাই ঘৰটো এয়া ভণ্টি আৰু মই বিচাৰি আছোঁ এয়া বিচাৰি থাকোঁ আমি দুটাই ক'তো বিচাৰি নাই এতিয়া চাওঁ ক'ত হয় এইজনী হ'ল মোৰ বেষ্ট ফ্ৰেণ্ড আছে ক'ত এইজনী হ'ল মোৰ বেষ্ট ফ্ৰেণ্ড নাম হৈছে ভনীমা আমি কেতিয়াৰ পৰা বেষ্ট ফ্ৰেণ্ড হৈছে এইচ এছৰ পৰা অঁ এইচ এছৰ পৰা 2009ৰ পৰা অঁ 2009ৰ পৰা চলো চলো অঁ তাই মোক উল্টাকৈ নিছে মই পৰি যাম এতিয়া চলো ৰণী ভি আহি যাওঁ অ'কে আই এম কামিং কেমেৰামেন মোৰ ভণ্টি আহি যোৱা এয়া হৈছে তাইৰ ঘৰ মই ভাড়া ভাড়া ঘৰ ভাড়া ঘৰ ভাড়া ঘৰ তাইৰ ঘৰ ইয়াত নহয় পিছে এইটো ভাড়াহে ঘৰ আহ আহি যাওঁ আণ্টিও আছে আহক আপুনি বনাব নালাগে নহয় আমি বনাম মই এতিয়া চাহ বনাই আছো তোমালোকৰ কাৰণে এতিয়া চাহ খাওঁ তাৰপিছত ভাত বনাওঁ লাহে লাহে তোমালোকৰ বাউণ্ডেৰীটো দেখুওৱা অঁ আমাৰ বাউণ্ডেৰী এটা ডাঙৰ বগৰী আছে বগৰীডাল অঁ চলো এই দুটা চলো ক'ৰবা চেণ্ডেলযোৰ পিন্ধি লওঁ মায়ুৰীৰ এটা নেচাৰ আছে তাই সৰুৰ পৰা মাটিত ভৰি নিদিয়ে আৰু যদি ভৰি দিয়ে ভৰিখন এয়া হৈছে বগৰী গছ অঁ মোৰ ভণ্টিয়েতো ভালেই পালে আৰু পাৰিলে এতিয়া বেতালৰ দৰে উঠিয়ে দিব বগৰী গছত ওলমিয়াই যাব পাৰিলে অঁ বগৰীখিনি চাওক না ইমান ধুনীয়া মজা লাগিছে অঁ পকা নাই নেকি বগৰীবোৰ পকিছে ন অ' মাই গড বগৰী পৰিয়ে গ'ল বগৰীয়ে বগৰী এইখিনি চোৱা না অ' মা বগৰীখিনি ইমান ধুনীয়া বগৰীয়ে বগৰী চবফালে চাৰিওফালেই বগৰী বগৰী পাই পেলাই নাচিব ধৰিলে অ' মা বগৰীলৈ ক'ত যায় এইকেইজনী চাচোন
2000 years later moi ala pakhor pra ulai hisu antie mane kiman ki je bonai ase pokori pra adi kore office pra ahie mo bhabilu olopman mo nohor gusai dilu baro etu kam korisu mai eku korona baro khali nohor tuke gusai dilu taik tai mosola kuti ase etia so bhabilu okoman bahar tuke sailo bhal lagise area tu kiba একদম সাইলেন্ট ধুনীয়া লাগিছে অঁ বাইদেউ চিকেন বনাব লৈছে আমাৰ নতুন শ্বেফ তাই কিন্তু মজা বনাই দেই কিন্তু চিকেন মই বহুতবাৰ খাই পাইছোঁ মই আমাৰ ফেভৰেট চিকেন কি ব্ৰইলাৰ আমাৰ ফেভৰেট আমাৰ দাঁত আমি দাঁত নাথাকা মানুহ আমি ব্ৰইলাৰ খাই ভাল পাওঁ সেয়া এয়া আমার চিকেন হয়ে আছে আমার শেফ জনি নহৰু আদা দিব পাহৰি দিলে পাহৰি গলো নহৰু আদা তো দিব লাগে এনিৱে ইতিয়া পৰিল একো প্ৰবলেম নাই ইতিয়া ইভেন ভালকে মিক্স হৈ যাব মানে চিকেন তো ভালকে লাগিব তুমি জানা ন বনাবলে কাৰণে হৈ যাব টেনচন নাই যেতিয়া নিজে কিবা ভুল কৰে হৈ যাব টেনশ্যন নাই তোমাৰ আজি তোমাৰ কাৰণে মই ডিষ্ট্ৰেক্ট হৈ গৈছোঁ নহ'লে মই ইমান ইয়ে ৰাম এই মোক দিলে বদনাম তো গাই যদি বেয়া হয় তাৰ ৰিজনটো তুমিয়ে ইয়ে হ'ব দিয়া নহ'লে মই অকলে গোটেইখিনি খাই দিম বেয়া হ'লে তুমি তোমাৰ তুমি নাখাবা হ'ব হ'ব মোৰ আপত্তি নাই এয়া পূৰা ৰেডি হৈ আছে ফাইনেলি আমাৰ খানা ৰেডি হৈ গ'ল কি মজা মজা বনাইছে আণ্টি বনাইছে বাৰু তাই খালী মাংসটো বনাইছে হয়নে নহয় অঁ আমাৰ বাইদেউ আহি গ'ল খাবলৈ মই ভোকত পিয়াচা হৈ আছোঁ অ'কে মই ভোকত পিয়াচা হৈ আছোঁ চ' এতিয়া মই ভাতটো খাই লওঁ আপোনালোকক তাৰপিছত লগ পাই আছোঁ বাই বাই আমার ভাত পানি খাই হল এয়া আমার বাইদেউ ময়ো খালো খালো হৈ গল আমার খাই আর ইতিয়া ভাবিছো কবাত উলাই যাও নেকি আইসক্রিম খাওঁগে আইসক্রিম খাবো ন আর মিঠা পান মিঠা পান বলা রেডি হওয়া সবে আমি যাও ভাত খাই উঠিছো এয়া কই বেস্ট ফ্রেন্ড এয়া কই বেস্ট ফ্রেন্ড বলিয়া ওকে আমি অলপমান ফুৰি আহিম বোলা তেতিয়া আৰু ভিডিঅ' দেখাম হোৱাট দ্য হেল লুক এট দিছ এইটো কি মানে ৰঙা ৰঙা আঙুলিকেইটা কি হ'ল তোমাৰ লিপষ্টিক লিপষ্টিক
নটংকি ড্ৰামা কুইন এইবিলাক এতিয়া লিপষ্টিক লগাব কিবা কৰিব চলি থাকিব আমি এতিয়া ওলাইছোঁ যাবলৈ ফুৰিবলৈ বেক চাইডৰ পৰা মোৰ কমেণ্টেটৰবোৰ আছে ষ্টাৰ্ট হৈ গ'ল বোলে ঐ ওলাবানে যাবলৈ অলপমান ফুৰি আহোঁ ভাবিছোঁ আণ্টিকো মাতি থৈ আহোঁ এই আমি ওলালোঁ যাবলৈ আণ্টি যাওঁ বাই বাই ময়ো ইনক্লুডেড অলপমান ডিফু বজাৰখন ফুৰি আহোঁ অঁ মটকা চাই খাই আহিম মটকা চাই ডিফু বজাৰে আমাক মিছ কৰি আছে আমি ঘৰত চাই খাব নাপাওঁ সেইটো আপোনালোকক দেখাম চ' এতিয়াৰ কাৰণে অলপ সময়ৰ কাৰণে গৈ থাকোঁ চলো চ' আমি আহিছোঁ মটকা চাই মটকা চাই ৰাইট মটকা চাই খাবলৈ নাই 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 হৈ গৈছে জমনি হৈ গৈছে আমাৰ লগত আৰু কি খাই আছা দেখোন মালাই মোহন অনলি 20 ৰুপিজ অ'কে অ'কে ভাবিছোঁ এইটো খাই আৰু আমি ঘৰ যাওঁ আৰু আন্ধাৰো হৈছে যিহেতু ন হয়নে ঘৰ যাওঁ আৰু আৰু আজি ভিডিঅ'টো ইয়াতে শেষ কৰোঁ আশা কৰোঁ আপোনালোকে চাই ভাল পাইছে ভিডিঅ'টো ভাল পাইছে যদি ছাবস্ক্রাইব কমেন্ট কৰিব আৰু শেয়াৰ অ'কে চ' নেক্সট ভিডিঅ'ত লগ পাই আছোঁ আপোনালোকক বাই বাই টিল দেন বাই বাই